subscribe and hit the bell icon for get latest update. Hello friends, আজি আমি লৈছো আসাম হায়ার সেকেন্ডারি টেট এক্সামৰ পেপার 1 ৰ পার্ট 4 অংকৰ আসাম এন ইজ পিপল আজি মিডিয়েবল আসামৰ পার্ট থাকিব সুফি মুভমেন্টৰ ওপৰত গৰিকে জিখকল আমাৰ আগৰ ভিডিও চানে ভিডিওৰ এন স্ক্ৰিনৰ আগৰ ভিডিওখিনি আছে তাত চাব পাৰে আৰু আজি আমি আলোচনা কৰিম সুফি মুভমেন্টৰ ওপৰত গৰিকে সুফি মুভমেন্টৰ ওপৰত আলোচনা কৰাৰ আগতে আগৰ ভিডিও কেটাৰে এবাৰো সুফি বালৰ ওপৰত আমি আপোনালোকৰ ওচৰত কিছু তথ্য দিব লৈছো গৰিকে ইয়াত ভিডিওটি স্কিপ নকৰাকৈ আৰম্ভণিৰ পৰা শেষলৈকে চাই যাব গতিকে সুফিবাদ ইছলামৰ সমাজত সুফিবাদী আন্দোলনৰ সৃষ্টি হৈছিল সুফিবাদ তেওঁলোকে কোৰাণৰ কঠোৰ নিয়মসমূহ সমালোচনা কৰিছিল কোৰাণৰ যিবিলাক নীতি নিয়ম আছিল সেই নীতি নিয়মবিলাক সুফিবাদীসকলে কঠোৰ সমালোচনা কৰিছিল সুফিবাদী পণ্ডিতসকলক সৃষ্টি নামেৰে জনা গৈছিল সুফিবাদী যিসকল পণ্ডিত আছে তেওঁলোকক সৃষ্টি বুলি জনা যায় আৰু সৃষ্টিসকল আছিল আদৰ্শ ৰীতি নীতি আৰু সততাৰ প্ৰতীক তেওঁলোকৰ অতি সততা আছিল আৰু তেওঁলোকে ৰীতি নীতিবিলাক ভালদৰে মানি চলিছিল তেওঁলোকে সন্ন্যাসীৰ নিচিনা জীৱন যাপন কৰিছিল তেওঁলোকৰ সকলো ধৰ্মৰ লোকেই সন্মান কৰিছিল আৰু যিমান লোক আছিল সকলো ধৰ্মৰ লোকেই সুফিবাদী লোকসকলক সন্মান দিছে চাইছিল তেওঁলোকৰ যিবিলাক দৰগাহ আছে সেই দৰগাবিলাকক পবিত্ৰ স্থান বুলি গণ্য কৰিছিল চুফি মুছল সাধকসকলৰ দৰগাহলৈ তীৰ্থযাত্ৰা বা জিয়াৰত কৰাটো মুছলমান সমাজৰ এটা প্ৰচলিত নিয়ম আছিল ইয়াৰ দ্বাৰা চুফি সাধকজনৰ যিবিলাক আধ্যাত্মিক অনুগ্ৰহ সেই আধ্যাত্মিক অনুগ্ৰহ লাভ কৰা হয় বুলি মুছলমান সমাজত এইটো বিশ্বাস আছিলে মানে মধ্যযুগত সুফিবাদত এক গুৰুত্বপূৰ্ণ ধৰ্মীয় শক্তি আছিল ইছলামৰ প্ৰাৰম্ভিক শতাব্দীকেইটাত ধৰ্মীয় তথা ৰাজনৈতিক গোৰামী আৰু জৰাবাদৰ বিৰুদ্ধে কিছু আধ্যাত্মিক লোকৰ মাজত বৈৰাগ্য ৰহস্যবাদী চিন্তাৰ উদ্যোগ হয় তাকে সুফিবাদ বুলি জনা যায় আৰু প্ৰকৃততে সুফিবাদ হ'ল গোৰা ইছলামৰ বিৰুদ্ধে এক বিদ্ৰোহ আছিল ইছলামৰ বিৰুদ্ধে এক বিদ্ৰোহ আছিলে সুফিবাদৰ কিছুমান মূল বৈশিষ্ট্য আছিলে সেই সুফিবাদৰ বৈশিষ্ট্যসমূহৰ ভিতৰত প্ৰথম বৈশিষ্ট্যটো হ'ব তেওঁলোকে ইছলামৰ যিবিলাক ধৰ্মীয় গোৰামী আছিলে সেই গোৰামীবিলাকক তেওঁলোকে সমালোচনা কৰিছিল আৰু তেওঁলোকে ভক্তি আৰু প্ৰাৰ্থনাৰ মাজেৰে ঈশ্বৰক লাভ কৰিব পাৰি বুলি তেওঁলোকে গুৰুত্ব দিছিল সুফিবাদীসকলে হজৰত মহম্মদৰ জীৱনক অনুসৰণ কৰিছিল হজৰত মহম্মদৰ যিবিলাক জীৱনী আছিলে সেই জীৱনীবিলাকক সুফিবাদীসকলে সমৰ্থন কৰিছিল আৰু নিজৰ ব্যক্তিগত অভিজ্ঞতাৰ ভিত্তিত কোৰাণৰ ব্যাখ্যা তেওঁলোকে দাঙি ধৰিছিল নিজস্ব এক সাহিত্যৰ সৈতে লাহে লাহে সুফিবাদী এক পূৰ্ণ বিকশিত আন্দোলনৰূপে আত্মপ্ৰকাশ কৰিছিল আৰু খ্ৰীষ্টীয় নৱম আৰু দশম শতিকাত ইছলামিক সমাজত এক প্ৰগতিশীল আন্দোলনৰ তেনেকৈ সূত্ৰপাত হৈছিল আৰু সেই সূত্ৰপাতৰ সৃষ্টিতেই সুফিবাদী আন্দোলনৰ সৃষ্টি হৈছিল বুলি জনা যায় এই সুফিবাদৰ যিটো নাম সেই সুফিবাদৰ নামটোৰ কিছু অৰ্থ আছে গতিকে সুফিবাদ যাক চফ অৰ্থাৎ কপাহী বস্ত্ৰ পৰিধান কৰিছিল যিসকল লোকে তেওঁলোকক সুফি বুলি জনা যায় সুফি শব্দৰ অৰ্থ হ'ল চাফা বা পবিত্ৰতা গতিকে সুফিবাদী লোকসকল তেওঁলোকে নিজকে অতি পবিত্ৰ বুলি গণ্য কৰিছিলে সুফিসকলে প্ৰায় চৈধ্য শতিকাৰ পৰা অসমকে ধৰি ভাৰতৰ বিভিন্ন ৰাজ্যলৈ মুছলমান সমাজৰ মাজত প্ৰৱেশ কৰিবলৈ ধৰিছিল ষোল্ল আৰু সোতৰ শতিকাত এই সময়ছোৱাত কেইবাজনো সুফি সাধক অসমত প্ৰৱেশ কৰিছিল সেইখিনি সময়ত অসমত প্ৰৱেশ কৰা উল্লেখযোগ্য সুফি সাধক কেইজনৰ ভিতৰত উল্লেখযোগ্য সুফি সাধক কেইজন হ'ল পীৰ শ্বাহ মাধাৰ সুফি চান খান চৈয়দ ৰৌচন আলী সৃষ্টি যাক বগা বাবা বুলি জনা যায় শ্বাহ ঘাজী আকছৰ হজৰত শ্বাহ মিৰাণ যাত আজান ফকীৰ নামেৰে জনা যায় গতিকে এইকেইজন চুফি সাধক অসমলৈ অহা অতি উল্লেখযোগ্য আছিলে সোতৰ শতিকাত চুফি পণ্ডিত আজান পীৰ অসমলৈ আহিছিল আৰু মোগল সেনাপতি ৰামসিংহৰ লগত পাঁচজন পীৰ অসমলৈ আহিছিল আৰু সেই তেওঁলোকৰ পাঁচজন পীৰৰ দৰগাহ এতিয়াও ধুবুৰীত তেওঁলোকৰ দৰগাহ এতিয়াও সংৰক্ষিত হৈ আছে আৰু সেই পাঁচজন পীৰৰ দৰগাহ একেলগে পাঁচ পীৰৰ দৰগাহ বুলি জনা যায় আৰু সেই পাঁচজন পীৰৰ নাম আছিলে শ্বাহ আকবৰ শ্বাহ বছামাৰ শ্বাহ চাৰণ শ্বাহ চুফি আৰু শ্বাহ কামাল গতিকে এইকেইজন পাঁচ পীৰৰ দৰগাহ থকা পীৰসকলৰ নাম এই চুলতান আৰু চুফিসকলৰ মাজত বহু সময়ত সংঘাতৰ সৃষ্টি হৈছিল কিছু কিছু সময়ত চুলতানে চুফিসকলৰ মাজত মনোমালিন্যৰ সৃষ্টি কৰিছিল চুলতানে নিজৰ ক্ষমতা বাহাল ৰাখিবৰ কাৰণে জনসাধাৰণৰ পৰা সদায় আনুগত্য হৈ আছিল কিন্তু চুলতানতকৈ জনসাধাৰণে চুফিসকলক বেছি সন্মান আৰু শ্ৰদ্ধা কৰিছিলে তেওঁলোকৰ পাণ্ডিত্যৰ বাবে চুফিসকলৰ সহজ সৰল জীৱন প্ৰণালী ধৰ্মনিষ্ঠা দয়া ক্ষমতাৰ বিপদত সহায় কৰা আদি গুণৰ বাবে হিন্দু মুছলমান সকলোৱে চুফিসকলৰ ওচৰত সদায় একগোট হৈছিল কিন্তু চুলতানক তেওঁলোকে ভাল পোৱা নাছিলে চুফিসকলৰ জনপ্ৰিয়তা দেখি চুলতানেও দিহা পৰামৰ্শ বিচাৰি তেওঁলোকৰ ওচৰত চাপিবলৈ বাধ্য হৈছিল গতিকে কেতিয়াবা চুফিসকলক সন্মানীয় উপাধি কিছুমানো চুলতানসকলে দিছিল উদাহৰণস্বৰূপে নিজামুদ্দিন আউলিয়াক চুলতানে চুলতান উল মাছিক অৰ্থাৎ শ্বেইখসকলৰ চুলতান বুলি সম্বোধন কৰিছিল কিন্তু চুলতানে এইবিলাক ভাল পোৱা নাছিলে আৰু চুফি সাধকসকলৰ দৰগাহলৈ তীৰ্থযাত্ৰা কৰাটো মুছলমান সমাজৰ এটা প্ৰচলিত নিয়ম আছিলে ইয়াৰ দ্বাৰা চুফি সাধকজনৰ আধ্যাত্মিক অনুগ্ৰহ লাভ কৰা হয় বুলি তেওঁলোকে ভাবি লৈছিল চুফিখনসকলৰ জীৱন যাপন প্ৰণালী দয়া ক্ষমা পাণ্ডিত্য আদি গুণৰ বাবে তেওঁলোক সমাজৰ সকলো শ্ৰেণীৰ লোকৰ কাৰণে অতিকৈ প্ৰিয় আছিল আৰু বহু ক্ষেত্ৰত তেওঁলোক আচাৰ আচৰণ হিন্দু সন্ন্যাসীৰ নিচিনা তেওঁলোকৰ একেধৰণৰ আছিলে সেই সমাজৰ বিভিন্ন মতাদৰ্শৰ সকলো শ্ৰেণী আৰু সকলো সামাজিক অৱস্থানৰ লোকেই প্ৰধান সৃষ্টি সাধকৰ দৰগাহত গৈ ভক্তি আৰু প্ৰাৰ্থনা কৰিছিল সেইখিনি সময়ত কেইবাজনো সৃষ্টি চুফি সাধকৰ নাম অতি উল্লেখযোগ্য আছিলে তাৰ ভিতৰত উল্লেখযোগ্য কেইজন হ'ল খাজা মইদুদ্দিন সৃষ্টি খাজা কুতুবুদ্দিন বক্তিয়াৰ শ্বেখ ফৰিদুদ্দিন শ্বেখ নিজামুদ্দিন আউলি আৰু শ্বেখ নাছিৰুদ্দিনৰ দৰগাহ গতিকে এইকেইটা দৰগাহ অতিকৈ ফেমাছ আছিলে সেইখিনি সময়ত ইয়াৰ ভিতৰত খাজা মইদুদ্দিনৰ দৰগাহটো অতি জনপ্ৰিয় আছিল
শেখজনৰ মিতবৈতাৰ মহানুভৱতাৰ লগতে ৰজাঘৰীয়া দৰ্শনাদী পৃষ্ঠপোষকতাৰ কাৰণে মদিনীৰ সৃষ্টি দৰগাহটো অতি জনপ্ৰিয় আছিল আৰু লগতে ই দিল্লী আৰু গুজৰাটৰ সংযোগী বাণিজ্যিক পথ আজমেৰত এইটো অৱস্থিত আছিল গতিকে শেখ মদিনীৰ দৰগাহটো অতি জনপ্ৰিয় আছিল ঠিক তেনেদৰে দ্বাদশ শতিকাৰ আশে পাশে এই ইছলাম সমাজত চুফি চিলচিলা নামৰ এটা নতুন ভাগৰ সৃষ্টি হৈছিল চিলচিলাৰ শব্দগত অৰ্থ হ'ল শিকলি চিলচিলা শব্দতে গুৰু আৰু শিষ্যৰ মাজত কেনেকুৱা সম্পৰ্ক থাকিব লাগে সেই সম্পৰ্কৰ কথা ইয়াত উল্লেখ কৰিছিল ইয়াৰ মাধ্যমেৰে আধ্যাত্মিক শক্তি আৰু আশীৰ্বাদৰ ভক্তসকললৈ প্ৰেৰণ কৰা হৈছিল চিলচিলাত কিছুমান নীতি নিয়ম আছিল তাত চুলি খুৰাই ফটা বস্ত্ৰ পিন্ধি নিষ্ঠা আৰু ভক্তিৰ শপত বাক্য পাঠ কৰিব লাগিছিল আৰু সেইখিনি সময়ত সৰহসংখ্যক চুফি চিলচিলাৰ নাম তেওঁলোকৰ প্ৰতিষ্ঠাৰ নামৰ পৰা উদ্ভৱ হৈছিল যেনে আব্দুল কাদিৰ জিলানীৰ নামেৰে কাদিৰীৰ সৃষ্টি হৈছিল আন কিছুমান চিলচিলাৰ নাম আকৌ তেওঁলোকৰ জন্মস্থানৰ পৰাও সৃষ্টি হৈছিল যেনে সৃষ্টি হৈছিল আফগানিস্তানৰ সৃষ্টি চহৰৰ পৰা এনেকৈ চুফি সমাজত চিলচিলাৰ সৃষ্টি হৈছিল যি ঠাইত চুফি ধৰ্ম প্ৰচাৰক বা পীৰসকলে একেলগে শিষ্যসকলৰ সৈতে থাকিছিল তাত এটা নাম আছিলে তেওঁলোকৰ সেইখনক কোৱা হৈছিলে খানকাহ গতিকে খানকাহ কি বস্তুটো জানিব লাগিব আপোনালোকে তাত এজনী শিক্ষক আৰু তেওঁৰ তলত ভালেমান শিষ্য আছিল তেওঁলোকে সাধাৰণ লোকৰ সৈতে পালন কৰিবলগীয়া কিছুমান নীতি নিয়ম আছিল খানকাহ আছিল চুফি তথা সৃষ্টিসকলৰ সামাজিক জীৱনৰ কেন্দ্ৰবিন্দু তাত কেইবাটাও কোঠালীত বৃহৎ হল বা জমিয়ত খানা কিছুমান আছিল তাত শিষ্যৰ অতিথিসকলে থকা মেলাৰ লগতে প্ৰাৰ্থনা কৰিছিল আৰু ৰাতিপুৱা বা ৰাতি দুপৰলৈকে তালৈ সকলো ধৰণৰ লোক তালৈ গৈছিল হিন্দু মুছলমান সকলোৰে কাৰণে সেই ঠাই অতি মুকলি আছিলে কোনোবাই উপদেশ বিচাৰি গৈছিল আৰু কোনোবাই শিষ্যতা বিচাৰি গৈছিল আৰু কোনোবাই বেমাৰৰ পৰা পৰিত্ৰাণ পাবলৈ আৰু কিছুমানে তাবিজ বিচাৰি বা মাদুলী বিচাৰিও এই খানকাহলৈ গৈছিলে আৰু তাৰ ভিতৰত অতিথিসকল আছিলে অতিথিসকলৰ ভিতৰত উল্লেখযোগ্য অতিথিসকল আছিল গায়ক কবি সৈনিক ডাক ভ্ৰমণকাৰী ধনী দুখীয়া হিন্দু আৰু মুছলমান সকলো সেই খানকাহলৈ গৈছিল গতিকে এইখিনি আছিলে চুফি মুভমেণ্টৰ ওপৰত আগবঢ়োৱা কিছু তথ্য গতিকে এতিয়া আমি আলোচনা কৰিম আগন্তুক টেট এক্সামৰ কাৰণে কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিব গতিকে এতিয়া আমি আলোচনা কৰিব লৈছোঁ আগন্তুক টেট এক্সামৰ বাবে আহিবলগীয়া কুৱেশ্যনবোৰ এক নম্বৰ কুৱেশ্যনটো থাকিব চুফিবাদী আন্দোলনৰ সূত্ৰপাত কেতিয়া আছিল ইয়াৰ অপশ্যনত আছে খ্ৰীষ্টীয় নৱম শতিকাত খ্ৰীষ্টীয় অষ্টম আৰু নৱম শতিকাত খ্ৰীষ্টীয় দশম আৰু একাদশ শতিকাত খ্ৰীষ্টীয় সপ্তম আৰু অষ্টম শতিকাত গতিকে চুফিবাদী আন্দোলনৰ সূত্ৰপাত আছিলে খ্ৰীষ্টীয় নৱম আৰু দশম শতিকাত দুই নম্বৰ শব্দটো প্ৰশ্নটো হ'ল চুফি শব্দৰ অৰ্থ কি অপশ্যনত আছে মানৱতা আল্লাহ হজ পবিত্ৰতা গতিকে চুফি শব্দৰ অৰ্থ হ'ল পবিত্ৰতা যাক সিহঁতে নিজকে পবিত্ৰ বুলি গণ্য কৰিছিলে তিনি নম্বৰত আছে চুফিবাদে তলৰ কোনখন পবিত্ৰ গ্ৰন্থৰ নিয়মবোৰ সমালোচনা কৰিছিল বাইবেল কোৰাণ মহাভাৰত ৰামায়ণ চুফিবাদে সমালোচনা কৰিছিল কোৰাণৰ নীতি নিয়মবিলাক কোৰাণৰ যিবিলাক নীতি নিয়ম আছিল সেই নীতি নিয়মবিলাকক চুফিবাদীসকলে সমালোচনা কৰিছিল চাৰি নম্বৰ প্ৰশ্নটো হৈছে চুফিবাদী পণ্ডিতসকলক কি নামেৰে জনা যায় গুৰু কাজী সৃষ্টি শামা চুফিবাদী যিসকল পণ্ডিত আছে সেই পণ্ডিতসকলক সৃষ্টি নামেৰে জনা যায় ইয়াৰ অপশ্যন নম্বৰ হ'ব চি পাঁচ নম্বৰটো লৈ ল'লোঁ তলৰ কোনজন চুফি সাধকক চুলতান উল মাছেইখ অৰ্থাৎ শেখসকলৰ চুলতান বুলি সম্বোধন কৰা হৈছিল নিজামুদ্দিন আউলিয়াক কুতুবুদ্দিন বক্সিয়া খাজা মইনুদ্দিন সৃষ্টি শেখ নাছিৰুদ্দিন গতিকে নিজামুদ্দিন আউলিয়াক চুফিসকলৰ শেখ চুলতান উল মাছেইখ বুলি জনা যায় তেওঁ আছিলে নিজামুদ্দিন আউলিয়া ছয় নম্বৰ কুৱেশ্যনটো লৈ আহিলোঁ ছয় নম্বৰত আছে চুফি সৃষ্টি সাধকসকলৰ দৰগাহৰ ভিতৰত তলৰ কোনটো দৰগাহ অতি জনপ্ৰিয় আছিল সেইখিনি সময়ত মধ্য ভাৰতত কেইবাটাও চুফি সাধকৰ সৃষ্টি হৈছিল তাৰ ভিতৰত উল্লেখযোগ্য চুফি সাধকজনৰ নাম ইয়াত অপশ্যন আছে খাজা মইনুদ্দিন সৃষ্টি খাজা কুতুবুদ্দিন বক্তিয়াৰ শেখ নিজামুদ্দিন আউলিয়া নাছিৰুদ্দিন গতিকে খাজা মইনুদ্দিনৰ সৃষ্টিটো অতি জনপ্ৰিয় আছিলে সাত নম্বৰটো লৈ আহিলোঁ সাত নম্বৰত আছে খাজা মইনুদ্দিনৰ দৰগাহটো কেতিয়া নিৰ্মাণ কৰা হৈছিল দ্বাদশ শতিকাত তেৰ শতিকাত চতুৰ্দশ শতিকাত পঞ্চদশ শতিকাত শুদ্ধ অপশ্যনটো হ'ব ইয়াৰ চতুৰ্দশ নম্বৰটো লৈ আহিলোঁ ইছলাম সমাজত চুফি চিলচিলাৰ কেতিয়া জন্ম হৈছিল দশম একাদশ দ্বাদশ চতুৰ্দশ গতিকে ইছলাম সমাজত চুফি চিলচিলাৰ সৃষ্টি হৈছিল দ্বাদশ শতিকাত দহ নম্বৰ আছে চুফি সমাজত প্ৰচলিত চিলচিলাৰ অৰ্থ কি চুফি সমাজত চিলচিলাৰ অৰ্থ হ'ল ইয়াত অপশ্যনত আছে মুক্তি লাভ জ্ঞান প্ৰাপ্তি শিকলি আৰু আল্লাৰ প্ৰতি শ্ৰদ্ধা গতিকে ইয়াত শুদ্ধ অপশ্যনটো হ'ব চিলচিলাৰ অৰ্থ হ'ল শিকলি যিয়ে গুৰু আৰু শিষ্যৰ মাজত সম্বন্ধৰ কথা ইয়াত উল্লেখ কৰে এঘাৰ নম্বৰটো লৈ আহিলোঁ চুফি চিলচিলাৰ সম্পৰ্ক তলৰ কোনজন সাধকৰ লগত জড়িত হৈ আছে হজৰত মহম্মদ নিজামুদ্দিন মইনুদ্দিন কুতুবুদ্দিন গতিকে ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব হজৰত মহম্মদ চুফি চিলচিলাৰ সম্পৰ্ক হজৰত মহম্মদৰ লগত জড়িত হৈ আছে বাৰ নম্বৰটো লৈ ল'লোঁ বাৰ নম্বৰ আছে চুফিবাদৰ লগত জড়িত হৈ থকা সৃষ্টি শব্দটো কোন ঠাইৰ পৰা সৃষ্টি হৈছিল পাকিস্তানৰ পৰা আৰবৰ পৰা আফগানিস্তানৰ সৃষ্টি চহৰৰ পৰা তাজিকিস্তানৰ পৰা গতিকে ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব চি আফগানিস্তানৰ সৃষ্টি চহৰৰ পৰা নম্বৰত আছে চুফি ধৰ্ম প্ৰচাৰকসকলে শিষ্যসকলৰ সৈতে জীৱন নিৰ্বাহ কৰা ঠাইখনৰ নাম কি মছজিদ অপশ্যনত আছে খানকাহ দৰবাৰ আৰু হজ গতিকে ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব খানকাহ য'ত শিষ্য আৰু চুফি ধৰ্ম প্ৰচাৰকজন একেলগে জীৱন নিৰ্বাহ কৰে তাত কৰা হয় খানকাহ চৈধ্য নম্বৰটো লৈ আহিলোঁ চৈধ্য নম্বৰত আছে খানকাহ মানে হ'ল চুফিসকলৰ ধৰ্মীয় স্থান হিন্দু মুছলমানৰ বাবে পবিত্ৰ ঘৰ শিষ্যৰ অতিথিসকলৰ থকা মেলাৰ লগতে প্ৰাৰ্থনা কৰা ঘৰ গতিকে চাৰিটা অপশ্যনৰ ভিতৰত কোনটো অপশ্যন হ'ব গতিকে অপশ্যন নম্বৰ হ'ব অপশ্যন নম্বৰ ডি গতিকে ইয়াত খানকাহ মানে হ'ল ইয়াত গোটেইকেইটা অপশ্যন এ বি চি গতিকে ইয়াত অপশ্যন নম্বৰ হ'ব ডিটো ওপৰৰ আটাইকেইটা পোন্ধৰ নম্বৰটো লৈ ল'লোঁ পোন্ধৰ নম্বৰত আছে
তলৰ কোনজন চুফী সাধকে সৃষ্টি নিয়মাৱলী প্ৰতিষ্ঠা কৰিছিল? মইনুদ্দিন সৃষ্টি, আবু ইছাক স্বামী, নিজামুদ্দিন আউলিয়া, আমিৰ খচৰু। গতিকে চুফী সাধকে সৃষ্টি নিয়মাৱলী প্ৰতিষ্ঠা কৰা ব্যক্তিজন হ'ল আবু ইছাক স্বামী। 16টোলৈ চুফীবাদত চোৰাৱাৰ্ডিয়াৰ নিয়ম তলৰ কোনজন সাধকে সৃষ্টি কৰিছিল? আশী চিৰাজিন, আছফ জাহাংগীৰ, আব্দুল ৱাহিৰ, আবু নাজিব, আহমদ গাজলি। ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব আব্দুল ৱাহিৰ, আবু নাজিব। 17 নম্বৰত ওলাইলোঁ তলৰ কোনজন চুফী সাধকক দৰগাহ দিল্লীৰ সৃষ্টি চিলচিলাৰ মূল কেন্দ্ৰবিন্দু আছিল? মইনুদ্দিন সৃষ্টি, আবু ইছাক স্বামী, নিজামুদ্দিন আউলিয়া, আমিৰ খচৰু। গতিকে ইয়াৰ শুদ্ধ অপশ্যনটো হ'ল নিজামুদ্দিন আউলিয়া। দিল্লীৰ দৰগাহখিনিৰ আটাইতকৈ জনপ্ৰিয় দৰগাহ আছিলে নিজামুদ্দিন আউলিয়াৰ দৰগাহ। তলৰ কোনজন চুফী সাধকক সম্পদদাতা বা দাতাগঞ্জ বক্স বুলি কোৱা হয়? আবু ইছাক স্বামী, অল হাছান হুজুৰী, নিজামুদ্দিন আউলিয়া, বাহাউদ্দিন জাকাৰিয়া। গতিকে ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব দাতাগঞ্জ বা সম্পদদাতা বুলি কোৱা হয় অল হাছান হুজুৰীক। 19 নম্বৰত ওলাইলোঁ, 19 নম্বৰ হৈছে তলৰ কোনজন চুফী সাধকক চিৰাগ ই দিল্লী বুলি জনা যায়? নাছিৰুদ্দিন মহম্মদ, নিজামুদ্দিন আউলিয়া, শ্বেখ ফৰিদুদ্দিন, শ্বেখ মইনুদ্দিন। গতিকে ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব নাছিৰুদ্দিন মহম্মদ। 20 নম্বৰত ওলাইলোঁ চুফী সাধক আজান পীৰ কিমান খ্ৰীষ্টাব্দত অসমলৈ আহিছিল? 15 শতিকাত, 16 শতিকাত, 17 শতিকাত, 18 শতিকাত। গতিকে ইয়াৰ শুদ্ধ অপশ্যনটো হ'ল 17 শতিকাত। 17 শতিকাত চুফী সাধক আজান পীৰ অসমলৈ আহিছিল। 21 নম্বৰত আছে মোগল সেনাপতি ৰামসিংহৰ লগত কেইজন পীৰ অৰ্থাৎ চুফী সাধক অসমলৈ আহিছিল? 5জন, 4জন, 7জন, 8জন। গতিকে ইয়াৰ শুদ্ধ অপশ্যনটো হ'ল 5জন। মোগল সম্ৰাট মোগল সেনাপতি ৰামসিংহৰ লগত 5জন চুফী সাধক অসমলৈ আহিছিল। অসমৰ কোনখন জিলাত 5 পীৰৰ দৰগাহ আছে? গোলাঘাট, ধুবুৰী, বঙাইগাঁও, যোৰহাট। গতিকে ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব ধুবুৰী। অসমৰ ধুবুৰী জিলাত 5 পীৰৰ দৰগাহ এতিয়াও সংৰক্ষিত হৈ আছে। 23 নম্বৰত ওলালোঁ, 23 নম্বৰত আছে চুফীবাদী দৰ্শনৰ মূল ভেটি কি? চুফীবাদী দৰ্শনৰ মূল ভেটি হ'ল ইছলাম ধৰ্ম। 24 নম্বৰত ওলালোঁ, 24 নম্বৰত আছে তলৰ কোনজন চুফী সাধকক বগা বাবা বুলি সম্বোধন কৰা হয়? ছৈয়দ ৰোছন আলী সৃষ্টি, আজান ফকীৰ বাবা ফৰিদুদ্দিন, নিজামুদ্দিন আউলিয়া। গতিকে ছৈয়দ ৰোছন আলী সৃষ্টিক বগা বাবা বুলি সম্বোধন কৰা হয়। 25 নম্বৰত আছে তলৰ কোনজন চুফী সাধকে জিকিৰ ৰচনা কৰিছিল? গিয়াছুদ্দিন আউলিয়া, আজান পীৰ, শ্বাহ আকবৰ, শ্বাহ বছামৰ। গতিকে আজান পীৰে জিকিৰ ৰচনা কৰিছিল। 26 নম্বৰত আছে আজান পীৰৰ আচল নাম কি? ইয়াত অপশ্যনত আছে শ্বাহ আকবৰ, শ্বাহ চৰণ, শ্বাহ মিলন, শ্বাহ চুফী। গতিকে আজান পীৰ আচল নাম হ'ল শ্বাহ মিলন। 28 নম্বৰত আছে ইছলাম সমাজত প্ৰচলিত পীৰ, ইছলাম সমাজত এটি শব্দৰ প্ৰচলিত আছিলে পীৰ। গতিকে এই পীৰ শব্দৰ অৰ্থ কি? খ্ৰীষ্টানসকলৰ ধৰ্মগুৰু, বৌদ্ধ ধৰ্মৰ ধৰ্মগুৰু, সকলৰ ধৰ্মগুৰু, হিন্দুসকলৰ ধৰ্মগুৰু। গতিকে পীৰ শব্দৰ অৰ্থ হ'ল চুফীসকলৰ ধৰ্মগুৰু। 28 নম্বৰত আছে পীৰ শব্দটো কি ভাষাৰ পৰা, কি শব্দৰ পৰা সৃষ্টি হৈছিল? আৰবী, পাৰ্চী, সংস্কৃত, হিন্দী। গতিকে পীৰ শব্দটো আছিলে পাৰ্চী ভাষাৰ এটা শব্দ আৰু পাৰ্চী ভাষাৰ এই শব্দটোৰ পৰা পীৰ শব্দটো সৃষ্টি। 29 নম্বৰত আছে তলৰ কোনজন চুফী সাধকে হাজোত মছজিদ নিৰ্মাণ কৰিছিল? আজান পীৰ, গিয়াছুদ্দিন আউলিয়া, বাবা ফৰিদুদ্দিন, শ্বাহ আকবৰ। গতিকে চুফী সাধক হাজোত মছজিদ নিৰ্মাণ কৰিছিল গিয়াছুদ্দিন আউলিয়া নামৰ এই চুফী সাধকজনাই। ইয়াৰ অপশ্যন নম্বৰ হ'ব অপশ্যন নম্বৰ বিটো। 30 নম্বৰত আছে আজান পীৰৰ দৰগাহ তলৰ কোনখন জিলাত আছে? তেজপুৰ, শিৱসাগৰ, যোৰহাট, গোলাঘাট। আজান পীৰৰ দৰগাহ আছে শিৱসাগৰ জিলাৰ সৌৰাগুৰি চাপৰিত। গতিকে অপশ্যন নম্বৰ হ'ব অপশ্যন নম্বৰ বিটো। 31 নম্বৰত ওলাইলোঁ, 31 নম্বৰত আছে ফাথিয়া ই ইব্ৰিয়া নামৰ অপশ্যনত আছে শ্বাহাবুদ্দিন তালিচ, আজান পীৰ, গিয়াছুদ্দিন আউলিয়া, মইনুদ্দিন। শ্বাহাবুদ্দিন তালিচে ফাথিয়া ইব্ৰিয়া নামৰ গ্ৰন্থখন লিখিছিল। তেওঁ মিৰ্জুমলাৰ অসম আক্ৰমণৰ সময়ত তেওঁ আহিছিল, এজন বুৰঞ্জী লেখক হিচাপে তেওঁ অসমত প্ৰৱেশ কৰিছিল। 30 নম্বৰত আছে চুফীসকলৰ প্ৰধান বৈশিষ্ট্য কি? চুফীসকলৰ প্ৰধান বৈশিষ্ট্যসমূহ অপশ্যনত আছে হিন্দু আৰু মুছলমানৰ মাজত সদিচ্ছাৰ ভাৱ জগাই তোলা, তীৰ্থযাত্ৰাৰ প্ৰতি হিন্দু আৰু মুছলমানক উৎসাহিত কৰা, আঞ্চলিক ভাষাৰ বিকাশ সাধন কৰা আৰু ওপৰৰ আটাইকেইটা। গতিকে ইয়াৰ শুদ্ধ অপশ্যনটো হ'ব ওপৰৰ আটাইকেইটা। গতিকে আকৌ এবাৰ মই এই 32টাক কৈছোঁ, আকৌ এবাৰ আপোনালোকক ৰিপিট কৰাই দিছোঁ মনত ৰাখিবৰ কাৰণে। চুফীসকলৰ প্ৰধান বৈশিষ্ট্য হ'ল হিন্দু আৰু মুছলমানৰ মাজত সদিচ্ছা ভাৱ জগাই তোলা, তীৰ্থযাত্ৰাৰ প্ৰতি হিন্দু আৰু মুছলমানক উৎসাহিত কৰা, আঞ্চলিক ভাষাৰ বিকাশ সাধন কৰা। তাৰপিছত আছে 31 নম্বৰত ফাথিয়া ইব্ৰিয়া নামৰ গ্ৰন্থখনৰ লেখক হ'ল শ্বাহাবুদ্দিন তালিচ। আজান পীৰৰ দৰগাহ তলৰ কোনখন জিলা আছে? শিৱসাগৰ জিলাৰ সৌৰাগুৰি চাপৰিত। তলৰ কোনজন চুফী সাধকে হাজোত মছজিদ নিৰ্মাণ কৰিছিল? গিয়াছুদ্দিন আউলিয়া নামৰ এজন লোকে। পীৰ শব্দটো কি শব্দৰ পৰা সৃষ্টি হৈছিল? পাৰ্চী শব্দৰ পৰা। 27 নম্বৰত ইছলাম সমাজত প্ৰচলিত পীৰ শব্দৰ অৰ্থ কি? পীৰ শব্দৰ অৰ্থ হ'ল চুফীসকলৰ ধৰ্মগুৰু। গতিকে পীৰ শব্দৰ অৰ্থ হ'ল চুফীসকলৰ ধৰ্মগুৰু। আজান পীৰৰ আচল নাম কি? আজান পীৰৰ আচল নাম হ'ল শ্বাহ মিলান। তলৰ কোনজন চুফী সাধকে জিকিৰ ৰচনা কৰিছিল? আজান। 24 নম্বৰত আছে তলৰ কোনজন চুফী সাধকক বগা বাবা বুলি সম্বোধন কৰা হয়? তেওঁ হ'ল ছৈয়দ ৰোছন আলী সৃষ্টি। চুফীবাদী দৰ্শনৰ মূল ভেটি কি? চুফীবাদী দৰ্শনৰ মূল ভেটি হ'ল ইছলাম ধৰ্ম। অসমৰ কোনখন জিলাত 5 পীৰৰ দৰগাহ আছে? ধুবুৰী জিলাত। 21 নম্বৰত আছে মোগল সেনাপতি ৰামসিংহৰ লগত কেইজন পীৰ অৰ্থাৎ চুফী সাধক অসমলৈ আহিছিল? 5জন, অপশ্যন নম্বৰ এ। 20 নম্বৰত আছে চুফী সাধক আজান পীৰ কিমান খ্ৰীষ্টাব্দত অসমলৈ আহিছিল? আজান পীৰ আহিছিলে 17 শতিকাত অসমলৈ। 19 নম্বৰত আছে তলৰ কোনজন চুফী সাধকক চিৰাগী দিল্লী বুলি কোৱা হয়? নাছিৰুদ্দিন মহম্মদ। তলৰ কোনজন চুফী সাধকক সম্পদদাতা বা দাতাগঞ্জ বক্স বুলি কোৱা হয়? অল হাছান হুজুৰীক। তলৰ কোনজন চুফী সাধকৰ দৰগাহ দিল্লীৰ সৃষ্টি চিলচিলাৰ মূল কেন্দ্ৰবিন্দু আছিল? নিজামুদ্দিন আউলিয়া।
Sufi Balot Sohrawardiyar Niyam Talar Kunjan Sufi Khalaga Sisti Kurisil Abdul Wahir Abu Nazib Eba Ailu Pondhortole Talar Kunjan Sufi Khalaga Sisti Niyamaboli Polista Kurisil Kemahol Abu Isak Sami Khankah Manakis Khankahal Sufi Khabala Dhormiyo Sthan Hindu Muslim Manabe Pobitra Ghor Shisar Uchiri Khabala Thakamela Lagara Pathana Gara Hargo Degi Adoption Abo Upor Gute Geta Sufi Dhamma Pasa Khabala Khisya Khabala Khura Zibon Nibha Kura Thaikano Namgi Yar Option Do Hol Option Number B Khankah Sufi Bada Loga Zoito Hiroga Sisti Hobro Kuntai Pra Sisti Vesil Afghanistan or Sisti Sahara Opera Sufi Silsila Hompokotola Kunjan Hadogologa Zoito Hase Yatobo of Hazar Momologot Sufi Homazet Posilita Silsila Otogi Silsila Otohol Hikoli Islam Homazet Sufi Silsila Kikazan Mosile Dada Kotigat Eva Hatu Eluk Hazam Modin in the Dorogatu Kitaniman Krasil Sotodok Kotigat তাৰপিছত আছে সুফি সৃষ্টি খাদকৰ দৰগাহ ভিতৰত তলৰ কোনটো দৰগাহটো জনপ্ৰিয় আছিল খাজা মুইনৰ তলৰ কোনজন সুফি খাদক সুলতান উল মাসিক অৰ্থাৎ শেখসকলৰ সুলতান বুলি কোৱা হয় নিজামউদ্দিন আউলিয়া কুতুবউদ্দিন বক্তিৰ খাজা মুইন গদিগে ইয়াত অপচনটো হ'ব নিজামউদ্দিন আউলিয়া সাই নম্বৰ আছে সুফিবাদী পণ্ডিতসকলক কি নামেৰে জনা যায় এই অপচনটো হ'ব সি সৃষ্টি তাৰপিছত আছে দুই তিনিটো সুফিবাদৰ তলৰ কোনখন পবিত্ৰ গ্ৰন্থৰ নিয়মৰ সমালোচনা কৰিছিল গদিগে ইয়াত হ'ব কোৰআন কোৰআনক যিবিলাক নিয়ম আছিল সেই নিয়মবিলাক সমালোচনা কৰিছিল সুফি শব্দৰ অৰ্থ কি সুফি শব্দৰ অৰ্থ হ'ল পবিত্ৰতা আৰু একটো আছিল সুফিবাদী আন্দোলনৰ সূত্ৰপাত কেতিয়া হৈছিল খ্ৰীষ্ট নৱম আৰু দশম শতিকাত গতিকে এইখিনি আছিল আমাৰ সুফি মুভমেণ্টৰ ওপৰত আগোৱা আগন্তুক টেট এক্সামৰ কাৰণে অতিকৈ গুৰুত্বপূৰ্ণ ভিডিঅ' ভিডিঅ'টো ভাল লাগিছে যদি লাইক কৰিব কমেণ্ট কৰিব আৰু যিসকলে আমাৰ আগৰ ভিডিঅ' চোৱা নাই ভিডিঅ' এণ্ড স্ক্ৰীণত আগৰ ভিডিঅ'খিনি আহিছে তাত গৈ আগৰ ভিডিঅ'খিনি চাব পাৰে আজি ভিডিঅ'টো ইমানেই আছিলে ধন্যবাদ